নমস্কাৰ টাইমেটৰ দৰ্শকক মই জ্যোতিদীপ বৈশ্যই স্বাগতম জনাইছো। ভাৰতীয় বায়ুসেনাৰ শক্তি এতিয়া বহুগুণে বৃদ্ধি পাব, কিয়নো ভাৰতীয় বায়ুসেনাত অতি সোনকালে সংযোজন ঘটিব ৰাফাইল বিমানৰ। এই ৰাফাইল বিমান অহাৰ পিছত ভাৰতীয় বায়ুসেনাৰ শক্তি কিদৰে বৃদ্ধি পাব আৰু ইয়াক লৈ কিয় ইমান উৎকণ্ঠা আছে আজি আমি আপোনালোকক ক'ম। মাত্ৰ দুটা দিন পূৰ্বে ভাৰতীয় বায়ুসেনাই আনুষ্ঠানিকভাৱে প্ৰথমখন ৰাফাইল বিমান ফ্ৰান্সত গ্ৰহণ কৰিছে আৰু তাৰ পাছত ফ্ৰান্সৰ আকাশতেই প্ৰায় এঘণ্টা সময় ধৰি উৰণ কৰে, পৰীক্ষা কৰে এই ৰাফেল বিমানখন। এই মুহূৰ্তত আমি আপোনালোকক সেই ব্ৰেকিং নিউজটো দিছো, কিয়নো ৰাফেল বিমান ভাৰতলৈ অতি শীঘ্ৰে আহি আছে আৰু অতি শীঘ্ৰে ভাৰতীয় বায়ুসেনাত সংযোজন ঘটিব ৰাফেল বিমানৰ। অতি সোনকালে ভাৰতৰ শক্তি বৃদ্ধি পাব, ফ্ৰান্সৰ তৰফৰ পৰা ৰাফেল বিমান ভাৰতক হস্তান্তৰ কৰা হ'ব আৰু ভাৰতীয় বায়ুসেনাৰ বাবে ৰাফেল এতিয়া প্ৰায় ব্ৰহ্মাস্ত্ৰ হৈ পৰিছে। আকাশী ৰজা ৰাফেল ভাৰতৰ আকাশত উৰিব, সীমান্তত উৰিব আৰু শত্ৰুপক্ষৰ ওপৰত প্ৰতিটো মুহূৰ্ততে চকু ৰাখিব। প্ৰথমখন ৰাফেল বিমান ফ্ৰান্সত আনুষ্ঠানিকভাৱে ফ্ৰান্সে ভাৰতক অৰ্পণ কৰিছে। ৰাফেল বিমানৰ বিশেষত্ব বহুত আছে, প্ৰতি ঘণ্টাত 2500 কিলোমিটাৰ বেগেৰে ৰাফেল বিমান উৰিব পাৰে। আমি আপোনালোকক ৰাফেল বিমানৰ তথ্য দিম, ৰাফেল বিমানৰ ফলত ভাৰতীয় বায়ুসেনাৰ শক্তি কিমান বৃদ্ধি হ'ব সেই কথাও জনাম, কিন্তু এই মুহূৰ্তত মই ষ্টুডিঅ'লৈ আহিছোঁ। আমি আপোনালোকক ৰাফেল বিমানৰ প্ৰতিটো তথ্য দিম। ৰাফেল বিমানৰ ফলতেই এতিয়া ভাৰতে যিদৰে মধ্যপ্ৰাচ্যত ISISৰ বিৰুদ্ধে যুদ্ধ কৰিবলৈ উন্নত ৰাষ্ট্ৰসমূহে ৰাফেল ব্যৱহাৰ কৰিছিলে, আফগানিস্তানত আলকায়দাৰ বিৰুদ্ধে ৰাফেল বিমান ব্যৱহাৰ কৰিছে, সেই ৰাফেল বিমান ভাৰতত অহাৰ পাছত সীমান্ত অঞ্চলত ভাৰতে এই ৰাফেল বিমান ৰাখিব। অত্যাধুনিক ৰাফেল বিমানৰ জৰিয়তে শত্ৰুপক্ষক অতি সহজতেই ভাৰতে ধ্বংস কৰিব পাৰিব। ৰাফেল বিমানক লৈ আমি এক প্ৰতিবেদন প্ৰস্তুত কৰিছিলোঁ, এই মুহূৰ্তত টাইমেটৰ দৰ্শকক সেই প্ৰতিবেদন আগবঢ়াইছোঁ। শক্তিশালী ভাৰতীয় বায়ুসেনাৰ বাবে এটা ভাল খবৰ, কিয়নো ভাৰতীয় বায়ুসেনাৰ শক্তি বৃদ্ধি কৰিবলৈ আহি আছে ৰাফাইল। ফ্ৰান্সে আনুষ্ঠানিকভাৱে প্ৰথমখন ৰাফেল বিমান গতালে ভাৰতীয় বায়ুসেনাক আৰু বায়ুসেনাৰ উপপ্ৰমুখ VR চৌধুৰীয়ে গ্ৰহণ কৰিলে প্ৰথমখন ৰাফেল। ফ্ৰান্সতে চৌধুৰীয়ে এই ৰাফেলখন গ্ৰহণ কৰে আৰু এঘণ্টা ধৰি বিমান চলালে এয়াৰ মাৰ্চেলগৰাকীয়ে। এই ৰাফেল বিমানখনৰ এটা বিশেষ নাম আছে, এই বিমানখনৰ নাম দিয়া হৈছে RB-01। ভাৰতৰ নতুন চিফ এয়াৰ মাৰ্চেল RK ভদৌৰিয়াৰ নামতেই এই বিশেষ ৰাফেলখন দিয়া হৈছে আৰু এই ৰাফেল অহাৰ পিছতেই ভাৰতৰ শক্তি বহুগুণে বৃদ্ধি হ'ব, কিয়নো আকাশী যুদ্ধৰ ৰজা হৈছে ৰাফেল বিমান। এই ৰাফেল বিমানৰ বিশেষত্ব কি? প্ৰতি ঘণ্টাত 2500 কিলোমিটাৰ বেগেৰে উৰিব পাৰে ৰাফেল বিমান, 2700 কিলোমিটাৰ দূৰলৈ শত্ৰুপক্ষক আঘাত কৰিব পাৰে ৰাফেল বিমানেৰে, পৰমাণু অস্ত্ৰলৈও ৰাফেল বিমান অনায়াসে যাব পাৰে। ৰাফেলত আছে দুবিধ শক্তিশালী মিছাইল, মেটিয়ৰ আৰু স্কেল্প মিছাইলৰ জৰিয়তে 300 কিলোমিটাৰ পৰ্যন্ত আক্ৰমণ কৰিব পাৰে ৰাফেল, আৰু এই ৰাফেল হৈছে অতিকৈ শক্তিশালী যুদ্ধ বিমান। ইৰাক আৰু ছিৰিয়াত ISISৰ বিৰুদ্ধে এই ৰাফেল বিমান ব্যৱহাৰ কৰা হৈছিল, আফগানিস্তানত আলকায়দাৰ বিৰুদ্ধেও ব্যৱহাৰ কৰা হৈছিল এই ৰাফেল বিমান। আৰু এই শক্তিশালী ৰাফেল বিমান এতিয়া সংযোজন ঘটিব ভাৰতীয় বায়ুসেনাৰ লগত আৰু ইয়াৰ পাছতেই শত্ৰুপক্ষক প্ৰতিহত কৰিবলৈ সাজু হৈ আছে ভাৰতীয় বায়ুসেনা আৰু সাজু হৈ পৰিব শক্তিশালী ৰাফেল বিমান। ব্যুৰো ৰিপৰ্ট, টাইম 8।